গাইস বহুত গরম দিছে, যেহেতু গরমত ভাবি মানে বাসন ধুই আছে, এনে মানে বকি আছে, মানে বহুত বাসন ওলায়, বহুত ধুব লাগে গরমত। এতিয়া মই আৰু লেতেৰা কৰি লৈ যাম, মই চাম ভাবিয়ে কি ৰিয়েকশ্যন দিয়ে, যিহেতু ভাবি ৰাতিপুৱাৰ পৰা বকি আছে আৰু ধুই আছে, পলক পলক দেৰি নকৰি আমি চাওঁ। ভাবিৰ কি খং উঠিছে বাচন ধুই ধুই? এই আৰু লৈ আহিছো, আনি থাক, ধুই থাকিম আৰু এনেকে লৈ পেলাই এনেকে। অ, কাপখন ভাঙি দিলে, আপোনাৰ এনেকুৱা খং উঠিছেনে? আৰু ভাঙিম, ইয়াৰ পৰা আৰু ভাঙিম। অ, কি কৰি আছে ইমান ধুনীয়া ধুনীয়া কাপখিনি কিয় ভাঙি দি আছে কওকচোন? দেখিছেনে এইফালে এইখিনি চাফা কৰি থৈ দিছে আৰু আধা বাচনখিনি চিজিল কৰিছে, আৰু কাপখিনি সঁচাকৈ ভাঙি দিলে, দেখিছেনে? গাইজ চাক, মোৰ ভৰিতে মাৰি দিলে কাপটো, দুখ পালোহি, আহি পেলাই মোৰ ভৰিৰ ওচৰতে ৰখি আছে। চাকচোন, মই গৰমত চব্জি তব্জি কাটি কুটি একদম ৰেডি হৈ আছে ইয়াত বনাবৰ কাৰণে, আৰু এইফালে সৰু মাছ আনিছে, সৰু মাছো কাটিব আছে, এইফালে দালি বনাইছোঁ, লাও ভাজি বনাইছোঁ, ভাত খাব দি আহিছোঁ, আৰু এইফালে ভাঙকচোন, ভাঙক, মই চাম, ভাঙক, এতিয়া মায়ে আহিব, এতিয়া মায়ে আহিব, আহি যাব, অঁ আনিবই লাগিব, লেতা আছে এতিয়া কি কৰি, আৰু আনিলে, আৰু আনিলে আপুনি আৰু কি কি ভাঙিব ঠিক নাই, এইফালে চাৰিআলি চাওক, একদম হাত নলগাবি গাইছ, এতিয়া কেমেৰাটো বন্ধ কৰি দিওঁ, মই নাজানো, তাকে মোকো ভাঙি দিব।